আজি আমি আলু চাট বনাব ওলাইছোঁ। তাৰ বাবে এটা মই ডাঙৰ আলু লৈছোঁ। আলুটো সৰু সৰুকৈ কাটি ল'ম, মিহিমিকৈ কাটি লৈছোঁ। চাওক, এনেকৈ মই গোটেই আলুটো কাটি ল'ম। এমকটা হৈ গ'ল। পানী লৈছোঁ এটা বাটিত, আলুখিনি দুবাৰ তিনিবাৰকৈ মানে এনেকৈ ধুই ল'ম। এটা বিলাহী লৈছোঁ, বিলাহীটো সৰু সৰুকৈ কাটি ল'ম। মিহিমিহিকৈ বিলাহীটো গোটেই মই কাটি ল'ম। আপোনালোকে দুটাও ল'ব পাৰে, মই এটাই লৈছোঁ। মই অলপ বনাম, এয়া হৈ গ'ল। পিঁয়াজ এটাও লৈছোঁ, পিঁয়াজটো সৰু সৰুকৈ কাটি ল'ম। এনেকৈ লৈ সকলোবোৰ পিঁয়াজ কাটি ল'ম। এনেকৈ মিহিমিহিকৈ কাটিব পিঁয়াজটো। এইখিনি মই বস্তু কাটি লৈছোঁ। এটা কড়াই গৰম কৰি তাত ৰিফাইন তেল দি দিছোঁ। ৰিফাইন তেল সলনি আপোনালোকে মিঠাতেলো দিব পাৰে। তেল গৰম হৈছে, আলুখিনি মই সকলো আলুখিনি এনেকৈ দি যাম। তাৰপিছত এইখিনি মই ৰংচুৱাকৈ ভাজি ল'ম। এনেকৈ সকলোবোৰ আলু ভাজি ল'ম। অকণমান ইয়াতে মই কালাৰৰ বাবে হালধি দিছোঁ। হালধি দি এইখিনি মই ভাজি ল'ম। হালধি দিলে ধুনীয়া কালাৰ এটা আহে, সেইবাবে দি লৈছোঁ। এনেকৈ মই সকলোবোৰ আলু ভাজি ল'ম। এয়া মোৰ ভজা হৈ গ'ল। এটা বাটিত আলুখিনি লৈছোঁ, কাটি থোৱা পিঁয়াজটো দি দিছোঁ, কাটি থৈ দিয়া বিলাহীটো দি দিছোঁ, কাটি থৈ দিয়া কেঁচা জলকীয়া দুটা দিছোঁ, ধনিয়া দিছোঁ, কেঁচা ধনিয়া দি ল'ব, ইয়াৰ বহুত ধুনীয়া হোৱা চেণ্ট এটা আহে। আদা অকণমান দিছোঁ, ইয়াতে অকণমান টমেট' চচ দিছোঁ, ৰেড চিলি দিছোঁ অকণমান, নিমখ সোৱাদ অনুযায়ী দি ল'ব, আৰু ইয়াতে অকণমান গৰম মছলা দিছোঁ, ভুজিয়া লৈছোঁ মই, ভুজিয়াখিনি দি দিম। আপোনালোকৰ ওচৰত যদি তেতেলি পানী আছে তেতেলি পানী দি দিব, কাৰণ চাটটো তেতেলি পানীৰ সৈতে বহুত সোৱাদ হয়। মোৰ ওচৰত নাই, সেইবাবে মই দিয়া নাই। এনেকৈ সকলোবোৰ মই মিক্স কৰি ল'ম। আজি মই একদম দোকানৰ দৰে খোৱাৰ বাবে দুখন প্লেট লৈছোঁ, দোকানত যেনেকৈ দিয়ে। এনেকৈ দি লৈছোঁ। নেমু টেঙা এপিচ লৈছোঁ, ইয়াৰ ওপৰত চিটাই দিছোঁ। আপোনালোকে চাটনিও দিব পাৰে পদিনা, মোৰ ওচৰত নাই বাবে মই দিয়া নাই। এনেকৈ খাই বহুত সোৱাদ লাগে, এবাৰ ট্ৰাই কৰি চাবচোন। বহুত সোৱাদ লাগে, ঘৰতে এনেকৈ সহজতে বনাই খাব পাৰি। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।